ধুমাসাঙত পরিণত হৈছে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ আঁচনি। শোণিতপুৰ জিলাৰ মিছামাৰীৰ ধনখনা বিশুদ্ধ পানী যোগান আঁচনিখন বিগত বাৰ বছৰে উলমিছে তলা। অঞ্চলটোৰ ৰাইজক এটুপি বিশুদ্ধ খোৱা পানী যোগানৰ বাবে লাখ লাখ চৰকাৰী ধন খৰাত কৰি বিশুদ্ধ পানী যোগান আঁচনি নিৰ্মাণ কৰিছিল যদিও ইয়াৰ পৰা ৰাইজে এটুপিও পানী লাভ নকৰিলে। বিগত বাৰটা বছৰে বিকল হৈ তলা উলমিছে মিছামাৰীৰ ধনখনা বিশুদ্ধ পানী যোগান আঁচনিত। ইয়াৰ উপৰি আঁচনিখনৰ মূল্যৱান যন্ত্ৰপাতিও জৰাজীৰ্ণ হৈ ধ্বংসৰ দিশে গতি কৰিছে। হাবি জংঘলেৰে আৱৰি সম্প্ৰতি ভূত বাংলালৈ পৰ্যবেক্ষিত হৈছে এই আঁচনিখন। হয়, নিশ্চয়কৈ ৰাজ্যৰ যি ব্যাগুম জনস্বাস্থ্য কাৰিকৰী বিভাগ আছে এই বিভাগটোৰ চৰম দায়িত্ব জ্ঞানহীন কাণ্ড পোহৰলৈ আহিছে শোণিতপুৰ জিলাৰ মিছামাৰীত। বিগত 10 বছৰ ধৰি মিছামাৰীৰ যি ধনখনাস্থিত বিশুদ্ধ খোৱা পানী যোগান আঁচনিখন আজি 10 বছৰ ধৰি বন্ধ হৈ আছে। মোৰ কেমেৰা সজিকে দেখাব, আচলতে এই পানী যোগান আঁচনিটো বিগত 10 বছৰ ধৰি বন্ধ হৈ আছে। এয়াই আচলতে যি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ প্ৰকৃত স্বৰূপ। ভূত বাংলালৈ পৰ্যবেক্ষিত হৈছে মিছামাৰীৰ যি ধনখনাস্থিত বিশুদ্ধ খোৱা পানী যোগান আঁচনি। আমি কথা পাতিম স্থানীয় যি আচলতে দল সংগঠন আছে তেখেতসকলৰ সৈতে, তেখেতসকলে কি ক'ব বিচাৰে এই আঁচনিখনৰ সন্দৰ্ভত। হয়, আজি যি জনস্বাস্থ্য কাৰিকৰী বিভাগত যোনটো অৱস্থাত দেখিছোঁ, যি আমাৰ এইটো পানী যোগান আঁচনি, ইয়াত ৰাইজে বহু বছৰ ধৰি বিশুদ্ধ খোৱা পানী খোৱাৰ কাৰণে তাৰমানে বঞ্চিত হৈছে। কি দাবী জনাব? চৰকাৰে যদি এইখিনি ৰিপেয়াৰিং কৰি ৰাইজৰ কাৰণে বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা যদি কৰি দিয়ে ৰাইজে বহুত ভাল পাব। হয়, আমাৰ এইটো যোনটো বিশুদ্ধ খোৱা পানীৰ কাৰণে এইটো যোনটো ব্যৱস্থা গ্ৰহণ কৰিলে চৰকাৰে আমাৰ কাৰণে ভাল হ'লে হয়। কিমান দিন ধৰি এনেকৈ পৰি আছে? এইটো হ'ব 12-13 বছৰ হৈ গ'ল। এইখন কোনো খবৰে নাই, এইটো কোনো মানুহেই নাহে, ইয়াত এনে পৰি আছে, এইটো কোনো মানে কাৰণে। হয়, নিশ্চয়কৈ এয়া হৈছে মিছামাৰীৰ যি ধনখনাস্থিত বিশুদ্ধ খোৱা পানী যোগান আঁচনিৰ জৰাজীৰ্ণ অৱস্থা। আজিও আচলতে এই আঁচনিখনৰ পৰা ৰাইজে উপকৃত হোৱা নাই। এটুপি খোৱা পানীৰ কাৰণে এই অঞ্চলবাসীয়ে হাহাকাৰ কৰিব লগা হৈছে। শীঘ্ৰে যাতে জনস্বাস্থ্য কাৰিকৰী বিভাগে এক মেৰামতি কৰি দি ৰাইজক বিশুদ্ধ খোৱা পানী যোগানৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে এই অঞ্চলবাসীয়ে। আৰু এটা সময় আছে এই মুহূৰ্তৰ পৰা বিদায় লোৱাৰ।